আজি আমি আলোচনা কৰিবলৈ লৈছো যুশিষ্টৰ ছবি এটি চুটি গল্প তোমালোকৰ এইবিলাক আৰু এই গল্পটিৰ এই চুটি গল্পটিৰ চুটি গল্পকাৰ হৈছে চয়দ আব্দুল মালিক ইয়াৰ এই পাটিৰ প্ৰশ্নৰ উত্তৰখিনি আমি আলোচনা কৰিম আব্দুল মালিকৰ এক পৰিচয় দিয়া তোমালোকৰ পাঠ্যপুথিৰটো দিয়া আছে ইয়াতে তাৰ পৰাই নোট ক'ৰ্ট দান কৰা হৈছে নাইণ্টিন হাণ্ড্ৰেড নাইনটিন চনত গোলাঘাট জিলাৰ ডেৰগাঁৱৰ ওচৰত নাহৰণিত ছৈয়দ আব্দুল মালিকৰ জন্ম হয় নাইণ্টিন হাণ্ড্ৰেড থাৰ্টি চেভেনত ফাৰ্চী বিষয়ত লেটাৰসহ প্রবেশিকা পরীক্ষা উত্তীর্ণ হয়ে উচ্চশিক্ষার কটন কলেজত এডমিশন লয় তারপি নাইন্টিন হান্ড্রেড ফর্টি ওয়ানত ইংরাজীত মেজর লীক্ষা পাস করে আর নাইনটিন হান্ড্রেড ফিফটি ওয়ানত গুহাটি ইউনিভার্সিটিরপরা তো এসামিস এম এ ডিগ্রি লাভ করে গোলাঘাট স্কুলৰ শিক্ষকতাৰে তেওঁ নিজৰ কেৰিয়াৰ আৰম্ভ কৰে আৰু পিছত যোৰহাটৰ জগন্নাথ বৰুৱা কলেজত অসমীয়া ডিপাৰ্টমেণ্টত অধ্যাপক হিচাপে তেওঁ নিযুক্ত হয় আৰু সেই ডিপাৰ্টমেণ্টতে তেওঁ এইচ অ'ডি হিচাপে ৰিটায়াৰ হয় মালিক ভাৰত চৰকাৰৰ পদ্মশ্ৰী পদ্মভূষণ অসম চৰকাৰৰ শংকৰদেৱ বঁটা লাভ কৰিছিল ইয়াৰ বাহিৰেও বহুত বঁটা আৰু সন্মান তেওঁ লাভ কৰিছে নাইনটিন হাণ্ড্ৰেড ছেভেণ্টি ছেভেনত ছৈয়দ আব্দুল মালিকে অসম সাহিত্য সভাৰ অভয়াপুৰী অধিৱেশনত সভাপতিত্ব কৰিছিল ছৈয়দ আব্দুল মালিক ৰাজ্যসভাৰো মেম্বাৰ আছিল মালিক একধাৰে কবি ঔপন্যাসিক গল্পকাৰ গীতিকাৰ নাট্যকাৰ অনুবাদক প্ৰৱন্ধকাৰ আছিল ঠিক আছে তেওঁৰ বহুকেইটা প্ৰতিভা আছিল বহুমুখী প্ৰতিভাৰ অধিকাৰী আছিল তেওঁ তেওঁৰ প্ৰকাশিত উপন্যাসৰ সংখ্যা তিনি কুৰিৰ অধিক ইমান উপন্যাস লিখিছিল আৰু তেওঁৰ উপন্যাসবোৰ খুবেই সুন্দৰ সুৰজমুখীৰ স্বপ্ন ধৈন্য নৰত অনুভাল তেওঁৰ উল্লেখযোগ্য উপন্যাস অঘৰি আত্মাৰ কাহিনী এইখন এখন উল্লেখযোগ্য উপন্যাস আৰু অঘৰি আত্মাৰ কাহিনী উপন্যাসৰ বাবে নাইনটিন হাণ্ড্ৰেড ছেভেণ্টি ফ'ৰত তেওঁ সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল ছৈয়দ আব্দুল মালিকে ৰচনা কৰা চুটিগল্প এক কুৰিৰো অধিক পৰশমণি তেওঁৰ প্ৰকাশিত চুটিগল্পৰ সংকলন এখন পুথি তাতে কেইবাটাও চুটি গল্প সন্নিৱিষ্ট হৈ আছে ছয়দ আব্দুল মালিকৰ যি গল্প সেই গল্পৰ বিশেষত্ব হৈছে অৱহেলিত আৰু পীড়িত সমাজৰ প্ৰতি সহানুভূতি সংস্কাৰমুক্ত অভিব্যক্তি বিষয়বস্তুৰ বৈচিত্ৰ আৰু প্ৰকাশভংগীৰ আকৰ্ষণীয়তা প্ৰত্যেকটো লেখকৰে প্ৰকাশভংগী সুকীয়া থাকে ছয়টা আব্দুল মালিকৰ যি প্ৰকাশভংগী সেই প্ৰকাশভংকীৰ আকৰ্ষণ আছে তেওঁৰ গল্প পঢ়িলে গল্পটো কেতিয়া শেষ হ'ব বা উপন্যাস পঢ়িলে উপন্যাসখন কেতিয়া শেষ হ'ব সেই শেষ পৰ্যায়লৈ যাবলৈ মন যায় তেওঁৰ গল্প উপন্যাসত আকৰ্ষণীয়তা সবি আছে দুহেজাৰ চনত টু থাউজেণ্ডত ছৈয়দ আব্দুল মালিকৰ দেহাবসান খুটে নেক্সট কুৱেশ্যনটো হৈছে ছৈয়দ আব্দুল মালিকে তেওঁৰ কোনখন উপন্যাসৰ বাবে কেতিয়া সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল অঘৰী আত্মাৰ কাহিনী এইমাত্ৰ পঢ়িলোঁ আমি চমু পৰিচয়টোত আৰু কেতিয়া পাইছিলে নাইনটিন হাণ্ড্ৰেড ছেভেণ্টি ফ'ৰত ছৈয়দ আব্দুল মালিকৰ প্ৰথম প্ৰকাশিত চুটিগল্প সংকলখনৰ নাম কি পৰশমণি ভাৰত চৰকাৰে ছৈয়দ আব্দুল মালিকক কি কি সন্মান কেতিয়া প্ৰদান কৰিছিল নাইণ্টিন হাণ্ড্ৰেড এইট্টি ফ'ৰত পদ্মশ্ৰী আৰু নাইণ্টিন হাণ্ড্ৰেড নাইণ্টি টুত পদ্মভূষণ উপাধি তক ভাৰত চৰকাৰে প্ৰদান কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে তোমালোকৰ পাতৃৰ ওপৰত মানে চুটি গল্পটি যীশুখিষ্টৰ ছবি গল্পটিত মিলিটাৰী সম্পৰ্কে কেনেধাৰণা প্ৰকাশ পাইছে লিখা যীশুখিষ্টৰ ছবি গল্পটি যিসকলে পঢ়িছা তেওঁলোকে জানা গল্পটি এগৰাকী গুড়া চিপাহীৰ ওপৰত ৰচিত আমাৰ ভাৰত বা অসম যেতিয়া ব্ৰিটিছৰ অন্যত আছিল তেতিয়া আমাৰ অসমত ব্ৰিটিছ চিপাহীৰে বা ভাৰতত ব্ৰিটিছ চিপাহীৰে ভৰি আছিল হয়নে তেওঁলোকে নিজৰ দেশৰ পৰা আহি আমাৰ দেশত যি প্ৰশাসন সেই প্ৰশাসনৰ অংশীদাৰ হ'ব লগা হৈছিল তেওঁলোক গতিকে এই গল্পটিৰ জৰিয়তে আমি সেই গুৰা চিপাহীসকলৰ জীৱনৰ এটি আভাস দেখিবলৈ পাওঁ গতিকে যীশুখ্ৰীষ্টৰ ছবি গল্পটিত ছৈয়দ আব্দুল মালিকে প্ৰাক স্বাধীনতাকালৰ ব্ৰিটিছ মিলিটাৰীৰ বাস্তৱিক দৃশ্য অংকন কৰিছে ৰিয়েলত তেওঁলোকৰ যিটো ছবি সেই সময়ত ভাৰতীয় মানুহৰ মাজত গুড়া চিপাহী সম্পৰ্কে যি ধাৰণা আছিল সেই ধাৰণাটো এই চুটি গল্পটিত প্ৰকাশ পাইছে খুপি আৰু ৰূপী চুটি গল্পটিৰ চৰিত্ৰ খুপী ৰূপীৰ মোমাই কৈছে ছয়দ আব্দুল মালিক কল্পকাৰ নিজে গতিকে পাঠকক তেওঁ কৈছে পাত্ৰী তোমালোকে যেতিয়া পঢ়িবা আৰম্ভণি অলপমান কেইটামান লাইন যোৱাৰ পিছতো তেওঁ কৈছে যে সিহঁতে যে ভৰিৰে গচকি যাব পাৰে আৰু বহু ক্ষেত্ৰত যায় সেই কথা মই নিজ চকুৰে দেখা নাই যদিও বহুতেই কোৱা শুনিছোঁ তাতে গুড়া চিপাহীৰ কুকৰ্মৰ কাহিনী বহুত কালৰ পৰা শুনিছোঁ এতিয়া চোৱা য ব্রিটিশ ইস্ট ইন্ডিয়া কোম্পানির যা প্রশাসক আছে আমার ভারতকে মিলিটারিবস সিপাহী বুড়া সিপাহীব গতি ইনস্ট্রাকশন দিয়া হয়েছিল সেই ইনস্ট্রাকশন ফলো করবলে বাধ্য আছে গতি নিজের কর্মর আগত হাত বন্ধা আছে তে যদি ইনস্ট্রাকশন দিয়া হয় যে যিয়ে আন্দোলন কৰিছে বা প্ৰতিবাদ প্রতিবাদ করেছে মারা কাটা গুলিয়াই দিয়া কৰিব লাগে গতিকে তেওঁলোকক সেইকাৰণে নির্দয় হিচাপে আমার জনসাধাৰণে চাইছিল গদিকে গল্পটোত উল্লেখ কৰিছে গল্পকাৰে যে সিপাহী এজন বুড়া চিপাহীয়ে খুপিহঁতলৈ পৰকৈ চাইছিল খুপিহত যেতিয়া খেল থাকিছিলে তেতিয়া বৰকৈ চাইছিল আৰু সেই চিপাহীজনে চাই থকাৰ ফলত খুপি ৰুপিৰ মাকেও ভয় খাইছিল মনে মনে ভিতৰি ভিতৰি গল্পকাৰে নিজেও ভয় খাইছিল যদিও প্ৰকাশ কৰা নাছিল সিহঁতৰ আগত আৰু সিহঁতি খেলিবলৈ বন্ধ কৰি দিছিল কাৰণ গুড়া চিপাহীজনে চাই থাকে আৰু চিপাহীজন যিদিনাখন আগত আহি ওলাইছিল সিদিনাখন খুপি আৰু ৰুপিয়ে চিঞৰ বাখৰ কৰি ভিতৰত সোমাই গৈছিল আৰু মিলিটাৰীজনেও পিছে পিছে সিহঁতৰ পিছে পিছে ঘৰৰ ভিতৰলৈকে সোমাই গৈছিল গতিকে এনেদৰে মিলিটাৰী সম্পৰ্কে সেই সময়ৰ মানুহৰ মনত যিটো ধাৰণা আছিল সেই ধাৰণাটো গল্পটিত প্ৰকাশ পাইছে গল্পটিৰ জৰিয়তে গল্পকাৰে যিবোৰ দৃশ্য দেখালে এই যে খপি ৰূপীৰ চিঞৰি ভিতৰলৈ সোমোৱা বা সি গুড়া চিপাহীজনক তেওঁলোকক চাই থকাৰ কাৰণে খেলা বন্ধ কৰা মাকে ভয় খোৱা বোমায়েকে ভয় খোৱা এইবোৰ দৃশ্যৰ উপৰিও মিলিটাৰী গৰাকীৰ ভিতৰৰ যি দয়াশীলতাৰ ৰূপ সেই ৰূপো গল্পকাৰে অংকন কৰিছে গল্পটিত উল্লেখ কৰা চিপাহীজনে খপিৰোপীক দেখা তেওঁৰ অন্তৰত যি বাচ্ছল্যভাৱ জাগি উঠিছে কাৰণ তেওঁ এগৰাকী নিজে পিতৃ তেওঁৰ পৰিয়াল তেওঁৰ সন্তান তেওঁ নিজৰ দেশত এৰি থৈ আহি বেলেগ এখন দেশত তেওঁ নিজৰ চাকৰি বা দায়িত্ব পালন কৰিব লগা হৈছে সেই দায়িত্ব পালনৰ আঁৰত নিজৰ সংসাৰৰ প্ৰতি যি মুখ যি বা যি বাচ্ছলতা সেয়া ফুটি উঠিছে চিপাহীজনে নিজৰ বেনাৰ কথা গল্প কৰাৰ আগত খুলি কৈছে ৰেডিঅ'ৰ জৰিয়তে যে যুদ্ধৰ বাহিৰেও নিজৰ দেশৰ কিবা ভাল খবৰ পাবলৈ আশা কৰে কিন্তু নাপায় কেৱল যুদ্ধৰ খবৰে আহে খুপিৰূপীক দেখি নিজের পরির যিয়ারী ইভলিনা আর ডেইজি কথা বরকম মনত পড়ে আর ভাবে যে মানে যে উভতি যাবেন সঙ্গে সিহতি বর একো একু হয়ে পড়ব বা মানে উভতি যাব পারিমে নিম তারও একো মানে সিওরিটি বা গেটি নাই নানান ধরনের যে মনোভাব এজন সিপাহীর মাজতো যে এখন সাধারণ পিতৃ সোমাই আছে সেয়া করে সুন্দর করে দাঙি ধরেছে গল্পটির জড়িয়ে আর এনেদরে মিলিটারি সম্পর্কে বর্ণনা দাঙি ধরেছে নেক্সট কোয়েশনটা হয়েছে খুপিহতর দেউতা কলিকতালে কিয় গেছে দাঁতর অপারেশন করব গল্পকারর বায়েহতর ঘরেরপরা মিলিটারি কেম্প কি দূরত আসিল প্রায় এশগসান দূরত আছিল গুড়া সিপাহীজনের জেক দুজনের নাম কি আছিল ইভলিনা আৰু ডেইজী গুঢ়া চিপাহীজনে খুপি কি নামেৰে মাতিছিল টুপি যিহেতু ব্ৰিটিছ আছিলে গতিকে প্ৰেনাউনচিয়েচনটো থুপি এনেকৈ মাতিছিল খুপিটো থুপি এনেকুৱা টাইপ মাতিছিল যে গুড়া চিপাহীজনে ক'ত ক'ত যুদ্ধ কৰিবলৈ গৈছিল এছিয়াৰ মালৈ ৰেংগুন ছিংগাপুৰ আৰু ভাৰতবৰ্ষলৈ যুদ্ধ কৰিবলৈ আহিছিল খুপী আৰু ৰুপীৰ বৰ্ণনা গল্পকাৰে কেনেদৰে দিছে খুপি আৰু ৰুপী দুয়ো বাই ভূনী খুপি ডাঙৰ দহ বাৰ বছৰীয়া আৰু ৰুপী সাত বছৰীয়া দুয়োজনে ধুনীয়া ৰুপীতকৈ খুপি বেছি ধুনীয়া বুলি গল্পকাৰে উল্লেখ কৰিছে সিহঁতৰ হাত ভৰিবোৰ মাখন যেন বগা কোমল সিহঁতৰ মুখকেইখন পদুম যেন আৰু চুলিবোৰ কলা কেঁকোৰা যেন বুলি গল্পকাৰে কৈছে খুপিহঁতৰ দেউতাক নথকা সময়ত ঘৰখনত কোন কোন আছে খুপি ৰূপী সিহঁতৰ মাক মোমায়েক আৰু এটা ৰান্ধনী ল'ৰা গল্পকাৰে গল্পটোত উল্লেখ কৰা গুড়া চিপাহীজনৰ বৰ্ণনা কেনেদৰে দিছে খুপিহঁতে খেলিলে একেদৰে চাই থকা গুড়া চিপাহীজনৰ বৰ্ণনা গল্পকাৰে এনেদৰে দিছে যে মুখখন দীঘলীয়া বয়স চল্লিছ বছৰমান বগা মুখখন ৰ'দে বতাহে ঘূৰি দেই যোৱা তেওঁৰ চকুজুৰিত এটি বেজাৰৰ চাহ পৰিছে মিলিটাৰী সাজত থাকিলেও তেওঁৰ গাটো যেন কিবা দুৰ্বলতাত অৱস গল্পকাৰে এনেদৰে বৰ্ণনা কৰিছে গল্পকাৰৰ বায়েকে ঘৰ এৰি অহাটো কিয় পচন্দ কৰা নাছিল কাৰণ যদি মিলিটাৰী থকা ঠাইত ঘৰ বাৰী এৰি যায় তেতিয়া কি হ'ব ধ্বংস হ'ব সেই ঘৰ আৰু কেনেকৈ ধ্বংস হ'ব মিলিটাৰীয়ে কি কৰিব জব্দ কৰিব আৰু এবাৰ যদি মিলিটাৰীৰ হাতত ঘৰ বাৰী গুচি যায় তেতিয়া আৰু সেই ঘৰ বাৰী উভতাই পোৱা তাত সেইকাৰণে গল্পকাৰৰ বায়েক ঘৰ এৰি নিজৰ মাকৰ ঘৰলৈ যোৱা নাছিল উপৰঞ্চি নিজৰ ভায়েকক লগত ৰাখিছিলে আছিলে ধন্যবাদ